নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদতো ময়ো ভালে ভালে আছোঁ আৰু আপোনালোকে হয়তো গম পাইছেই মোৰ মাক আনিব গৈছিলোঁ যে মা আহিলে এতিয়া ধুনীয়াকৈ গা পা ধুলে ভাবিছোঁ চুলিকেইডাল কাটি দিওঁ আৰু মায়ে মানে ইয়াৰ পোণ্ড পাউদাৰ খানে সেইকাৰণে এতিয়া পাউদাৰ লৈ আহিছোঁ মাক চুলিকেইডাল ধুনীয়াকৈ কাটি লওঁ তাৰপিছত আপোনালোকৰ লগত আজি মানে আপোনালোকৰ লগত অঁ আজি আপোনালোকৰ লগত মোৰ এটা বিষয়ক লৈ কথা অলপ ক'ব লগা আছে গতিকে মই এইখিনি প্ৰথমতে পৰিপাতি কৰি লওঁ নহ'লে মানে খেলি মেলি হ'ব মানে কথাটো মানে ভালকৈ বহি পেলাই ক'ব লাগিব সেইকাৰণে মই ভাবিছোঁ আপোনালোকক ধুনীয়াকৈ লগ পাম অলপ দেৰি পাছত গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া মাৰ ওচৰৰ পৰা বাৰু ভিতৰলৈ আহিলোঁ কথাটো হৈছে আপোনালোকে হয়তো বহুতেই জ্ঞাত বহুতেই জ্ঞাত নহয় মৌ বিহু মৌ বিহুৰ প্ৰসংগত মোৰ কেইটামান কথা ক'ব লগা আছে যিহেতুকে আমিও ছ'চিয়েল মিডিয়াত এক্টিভ থাকোঁ আৰু কিছুমান অকণমান বেয়া দেখিলে সেইটো আমি মাত মতাটো মানে উচিত বুলি ভাবোঁ কথাটো প্ৰথমতে আপোনালোকক মই উত্থাপন কৰিবলৈ বিচাৰিছোঁ এগৰাকী যুৱতী যুৱতীগৰাকী হৈছে আমাৰ সকলোৰে পৰিচিত এজন আৰক্ষীৰ বিষয়াৰ ছোৱালী দেই আৰক্ষীৰ বিষয়া জীয়ৰী তেওঁ আগতে বহুত ভাল ভাল কাম কৰিছে কাৰণ মই প্ৰথমতে সঁচা কথা ক'বলৈ গ'লে চিনি পোৱা নাছিলোঁ কিন্তু কালি যেতিয়া মোক বহুত কমেণ্টত দিছে বা ইনবক্স কৰিছে যে বা এনেকৈ মৌ বিহু বুলি এটা বিহু ওলাইছে এনেকুৱা এনেকুৱা কথা আপুনি অকণমান ক'বচোন বহুত বেয়া আমি বিহুটো তেনেকুৱা বিকৃত ৰূপত দেখিব নোৱাৰোঁ চাবলৈ মানে ইচ্ছা নকৰোঁ কথাটো হৈছে ময়ো এতিয়া পঞ্চাছ বছৰ গৰুকিম আৰু ময়ো দেখিছোঁ এই পঞ্চাছ বছৰত আমাৰ অসমীয়া বাপতিসাহন বিহুটো আমি কেনেদৰে পালন কৰি আহিছোঁ আৰু আমি যেতিয়া আগতে বিহু নাচোঁ বিহু নাচোতে আমাৰ ধেমেলীয়া সুৰেৰে আমি ইজনে সিজনক জোকোৱা জোকুই বিহু হয়নে নহয় কুঞ্জলতা কপৌফুল বা আকাশীলতাৰ শিপা নাই বগা ছোৱালীৰ বিশ্বাস নাই তেনেকুৱা ধৰণৰ বহুত খুহুতীয়া বিহু আছে আপোনালোকে বিপুল চেতিয়া ফুকনৰ বিহুবিলাক আপোনালোকে দেখা পাইছে টিপ টপ দেখিলে আহোঁ বুলি মানে বহুত ধৰণৰ খুহুটীয়া বিহুগীত আছে আৰু সেই বিহুগীতৰ বাহিৰেও তেওঁলোকে যিসমূহ মানে ভিডিঅ' আকাৰে দেখায় ধুনীয়াকৈ দেখায় তাত কোনো অশ্লতা নাই কিন্তু এতিয়া মৌ বিহুৰ কথা ক'বলৈ ওলাইছোঁ যিখন তেওঁলোকে ফটো কভাৰ ফটোখন যিখন লগাইছে সেইখনত এখন পৰ্ণ ষ্টাৰ টাইপত লাগিছে যেনেকৈ আমি পৰ্ণ ছবিবিলাকত ওপৰত দেখোঁ বেটুপাত বুলি কৈছোঁ তেওঁলোকে তেনেকুৱা ধৰণৰ বিহুৰ নামত ইমানেই বিকৃত ৰূপ পাবলৈ কিয় ধৰিছে আৰু অকণমানো তেওঁলোকে তেওঁলোকতো শিক্ষা থকা বহুত পঢ়া শুনা ছোৱালী আৰু যিসকলে এই গোটেই টিমটোত কাম কৰিছে তেওঁলোকে সস্তীয়া জনপ্ৰিয়তা ল'ব বিচাৰিছে নেকি ভালকৈ এখন থামমেল লগাই ভালকৈ এখন ফটো মানে ফ্ৰণ্টৰ যিটো যিখন আমি কি বুলি কওঁ আমি থামমেল বুলি কওঁ সেই থামমেলখনত তেওঁলোকে এনেকুৱা এটা অশ্লতাৰ ভিডিঅ' নামত ইমান অশ্লতাৰ মানে প্ৰথমবাৰ দেখিছোঁ তেওঁ সম্পূৰ্ণ বয়সস্থল ওলাই আছে ওপৰত আৰু চাৰিজন ল'ৰাই যি মই দেখাই দিছোঁ আপোনালোকক চাব বাকী একো নকওঁ কিন্তু মই কৈছোঁ বিহুটোত তেওঁলোকে গানটো বনাইছে ঠিকে আছে কিন্তু বিহুটোৰ ওপৰত ইমান যে অশ্লতা আজি তেওঁলোককে দেখি আকৌ বেলেগে চাগে ইতিমধ্যে উলিয়ালেই যে আমিও এনেকৈ এনেকৈ বনাম কাৰণ এওঁৰ ওপৰত কোনেও বিহিত ব্যৱস্থা লোৱা নাই কোনেও মাত মতা নাই আৰু এটা কাৰণেই মাত মতা নাই মই কমেণ্ট ছেকশ্যনত গম পালোঁ যে তেওঁ এগৰাকী উচ্চ আৰক্ষী বিষয়া প্ৰাক্তন আৰক্ষী বিষয়াৰ জীয়ৰী কিন্তু আমি ভয় নকৰোঁ মই ভয় নকৰোঁ কাৰণ আমিও আমি কাৰণ আমি আমাৰ সকলোৰে বাক স্বাধীনতা আছে সকলোৱে কিবা এটা বেয়া দেখিলে ক'ব পাৰিব আজি আপোনালোকে মোক বেয়া দেখিছে মোক লৈ পেলাই আপোনালোকে ক'ব পাৰিব মোৰ ক'ব লগা একো নাই মোৰ কিবা এটা বেয়া দেখিছে আপোনালোকে মাত মাতক সেইটোত মই একো নকওঁ কিন্তু এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়া জীয়াৰী হ'ল বুলিয়ে যে আপোনালোকে মাত মাতিবলৈ কিয় ভয় কৰিছে আজি যদি সেই কামটো অকণমান তলৰ শ্ৰেণীয়ে তলৰ কাপোৰ কিছু ল'ৰাই বা হওক বা ছোৱালীয়ে হওক যদি কৰিলেহেঁতেন তেতিয়া আমাৰ সকলো দল সংগঠন আমাৰ সকলো সকলো মানে একাংশ ওলাই আহিলেহেঁতেন এতিয়া মই কথাটো কৈছোঁ এই মৌ কুঁৱৰী যিটো মৌ বিহু যোনটো গান উলিয়াইছে সেই গানটোত মৌ জোল খোৱা দেখাইছে আৰু সেই মৌজোল খোৱাৰ যিটো তেওঁলোকৰ বডি লেংগুৱেজ যেনেকুৱাখিনি তেওঁলোকৰ গঠন শৈলী তেওঁলোকৰ শৰীৰৰ যিটো শৈলী মানে গঠনটো কেনেকুৱাকৈ দেখাইছে তেওঁলোকৰ যিটো শৰীৰৰ মানে ভাৱ ভংগীমা সেইবিলাক হ'বলৈ মৌজোল তেনেকৈ খায় নেকি মানুহে মৌজোল খালে তোমালোকে যদি ধেমেলীয়া ভাৱাত ভাৱত তোমালোকে যদি সেই গীতটোকে অকণমান ধেমেলীয়া ধেমেলীয়া কৰিবলৈ যদি অকণমান নতুনত্ব যদি কৰিবলৈ বিচাৰিছিলে তেনেহ'লে মই কৈছোঁ এটা মৌচাক আপোনালোকে দেখা পায় মৌচাক কেনেকৈ থাকে আপোনালোকে সেই মৌজোলটো যদি অকণমান ধেমেলীয়াভাৱে অকণমান যদি বেলেগ এটা নতুনত্ব আনিব বিচাৰিছে তেনেহ'লে অকণ বেলেগকৈও আপোনালোকে মৌজোলটো সেৱন কৰিব পাৰিলেহেঁতেন মানে এনেকুৱাই মানে যৌনতাৰ গন্ধি যৌন গন্ধি যৌনগন্ধি বুলি কৈছোঁ মই এগৰাকী মহিলা কিন্তু মাত মাতিব লাগিব যৌনগন্ধি আছে গোটেই গীতটোতে শেষৰ ফাললৈ আৰু এজন পুৰুষৰ লগতে নহয় আমি যাক পাঞ্চালী বুলি কওঁ আপোনালোকে হয়তো গম পায় পাঞ্চালীয়ে কি কৰিছিলে গতিকে তেওঁ সেই গীতটোত এজন কমি গ'ল চাৰিজন যুৱক আছে এজন কমি গ'ল আপোনালোকে মাফ কৰিব মোক এজন কমি গ'ল কিন্তু সেই পাঞ্চালীৰ লগত যেনেকুৱাখিনি হৈছিলে তেওঁ সেই চাৰিজন যুৱকৰ লগত তেনেকুৱাখিনি কৰিছে মানে গীতটোত গাইছে বেলেগকৈ আৰু তেওঁলোকে ভিডিঅ'টো কৰিছে বেলেগকৈ গতিকে গীতটো ক'ব লাগিব বহুত সুন্দৰ হৈছে গীতটো গীতটো বহুত সুন্দৰ হৈছে কিন্তু গীতৰ লগত যিখিনি ভিডিঅ' দেখাইছে একেবাৰে আমি সেইখিনি গ্ৰহণযোগ্য বুলি ক'ব নোৱাৰোঁ আৰু মই এটা কথাই কৈছোঁ মোৰ ভিডিঅ'টোৰ যোগেদি যিসকল সচেতন মহল আছে তেওঁলোকে মাত মতাটো অতি দৰকাৰ নহ'লে আমাৰ পিছৰ চামে পিছৰ যুৱ প্ৰজন্মসকলে কি কৰিব একাংশই ইতিমধ্যে উলিয়ালেই চাগে আৰু আপোনালোকে দেখা পাইছেই যেতিয়া আমাৰ মানে বহুত অসমীয়া বিহু যেতিয়া আমাৰ বিহুটো উলিয়াইছিলে এটা অশিল্ল্য শব্দ কেইটামান অশিল্ল্য শব্দ লৈ পেলাই যেতিয়া বিহু উলিয়াইছিলে তেতিয়া ভাইৰেল হৈছিলে আৰু সেইটোকে যেতিয়া আমি কোনেও মাত নামাতিলোঁ আজি অলপ দিন আগতহে মাত মাতিছে মাত নমতাৰ ফলত বহুত কেইজনে আকৌ বহুত বেয়া বেয়াকৈ ভাষা কিছুমান কৈ ব্যৱহাৰ কৰি বিহু নামত অপসংস্কৃতি তেনেকুৱা বেয়া শব্দ কিছুমান কৈ পেলাই মানে সস্ত্ৰীয়া জনপ্ৰিয়তা ল'বলৈ তেওঁলোকে উঠি পৰি লাগিছে আৰু এই যে যিটো মৌ বিহুত উলিয়াইছে মৌ বিহুটোত প্ৰথমৰ পৰা মানে প্ৰথমৰখিনি বহিয়া একে শেষলৈ যেতিয়া একদম মানে চাব নোৱাৰা বুলি কৈছোঁ কিহক লৈ বনাইছে তেওঁলোকৰ যিজন আৰক্ষী বিষয়া তেওঁটো বহুত ভাল বহুত ভাল মই এওঁকো বেয়া বুলি নকওঁ যুৱতীগৰাকীকো বেয়া বুলি নকওঁ কিন্তু তেওঁ অকণমান হ'লেও দকে চিন্তা কৰিব লাগিছিলে যে আমাৰ বিহুটো আমাৰ বিশ্ব দৰবাৰত কেনেকৈ প্ৰতিষ্ঠিত হৈছে আৰু সেই বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হোৱা বিহুটো যদি এনেকুৱা এটা অশালীন বিহুৰে আমি যদি আকৌ বাহিৰলৈ প পঠাওঁ কথাটো কৈছোঁ বহুত পৰ্যটক আহি থাকে আমাৰ অসমলৈ আৰু বহুতে বহুতখিনি মানে চাই বহুতখিনি চায় কিন্তু তাৰ ভিতৰতো যদি এই গীতটো যেতিয়া আমাৰ বিহুগীত বুলি তেওঁলোকে চাৰ্চ কৰি চাব তেতিয়া লাষ্টত যেতিয়া এই বস্তুখিনি দেখিব তেতিয়া কি বুলি ক'ব গম পাইছেনে যে অঁ আছামিজ বিহু মে মানে অসমীয়া বিহু এনেকুৱাই নেকি গতিকে এই বস্তুটো এনেকুৱাখিনি আছে নেকি মানে পৰ্ণ পৰ্ণ ভিডিঅ' নিচিনাৰ টাইপত যিখিনি কথা কৈছোঁ আৰু বহুতে আমাৰ বিহুটো সেইটো ধৰণত ভাবিব যে বিহুটো মানে এইটোৱেই নহয় যে এইটোও হয় বিহুটোত গতিকে ইমানতে স্থগিত ৰখা ভাল ইমানতে এইটো সমাপ্ত হওক দ্বিতীয়টো যাতে আকৌ এনেকুৱা যৌনগন্ধি বিহু নোলায় আৰু দেই সেইটোকে কৈছোঁ আৰু আপোনালোকে হয়তো একাংশই মোক বেয়া পাব পাৰে এইটো কথাত আপুনি কিয় মাত মাতিছে কিন্তু মই নোৱাৰিলোঁ বহুতে মোক লিংক দিছে যে এইটো এইটো চাব আৰু মই অকণমান ব্যস্ততা আছিলোঁ যিহেতুকে মোৰ ৰুগীয়া মাতৃ এতিয়া মোৰ লগত আছে মাক অকণমান চোৱা চিতা কৰিব লাগে মাৰ লগত ব্যস্ত আছিলোঁ কিন্তু ৰাতি যেতিয়া হঠাতে ইমান মেছেজ আহিছে মই চাইছোঁ চাই পেলাই বোলো নাই কৰিব লাগিব গতিকে মই এতিয়া মাৰ ওচৰৰ পৰা সেই ভিতৰতহে কথাকেইটা কৈছোঁহি মোৰ মনত যিখিনি উদয় হৈছে সেইখিনিকে আপোনালোকৰ ওচৰত প্ৰকাশ কৰিলোঁ বাকী আপোনালোকৰ মতামতসমূহ দেখা জনাব মোক আৰু এটাই অনুৰোধ কৰিছোঁ বহুত মানে কিছুমান সৰু সৰু কথাতে সৰু সৰু বুলিয়ে কৈছোঁ সৰু সৰু কথাত কি হয় মানে আমাৰ কিছুমান দল সংগঠন একাংশ দল সংগঠন জঁপিয়াই পৰে যে এইটো কিয় কৰিবি এইটো কিয় কৰিবি দেখি আছোঁ ন দেখি আছোঁ কাৰণ আমি ছ'চিয়েল মিডিয়াত কাম কৰোঁ আমি ভিডিঅ' বনাওঁ আমি এক্টিভ থাকিবই লাগিব তাৰপিছতে উঠি পৰি লাগে কিন্তু ইমান যে এটা অশ্ল্য বিহুৰ নামত ইমান অশ্লতা দেখুৱাই পেলাই তেওঁ ক'ত অধিকাৰ পালে এনেকুৱা এটা আমাৰ অসমীয়া বিহুটোক ইমান অপ সংস্কৃতিলৈ পৰিণত কৰিবলৈ গতিকে আপোনালোককে সকলোখিনি দিছোঁ আশা কৰিছোঁ বহুত অভিজ্ঞ লোকে চাই ভিডিঅ' আৰু তেওঁলোকৰ মতামতসমূহ জনাব আৰু ভৱিষ্যতে যাতে এনেকুৱাতো নহয় আৰু সেইখিনিকে আপোনালোকৰ পৰা আশা কৰিলোঁ আপোনালোকে ৰাইজে নখ জোকাৰিলে নৈ বয় এইটোৱেই নহয় যে তেওঁ এগৰাকী বহুত উচ্চ পদস্থ আৰক্ষী বিষয়া ছোৱালী হ'ল বুলিয়েই বা বহুত ভাল মানুহ তেওঁ বুলি নহয় বহুতে যেতিয়া অকণমান টকা পইচা থকা ঘৰৰ ছোৱালীয়ে হওক বা ল'ৰাই হওক যেতিয়া কিছুমান কাম কৰে আমাৰ একাংশ মানুহে ভয় কৰে কথাখিনি উত্থাপন কৰিবলৈ কিন্তু মই ভয় নকৰোঁ যিটো সঁচা সেইটো কমেই কাৰণ বাক স্বাধীনতা মই আকৌ কৈছোঁ কথা কোৱা বাক স্বাধীনতা সকলোৰে আছে গতিকে মোৰ মনত যিখিনি কথা উদয় হৈছে সেইখিনি আপোনালোকলৈ বাৰ্তাটো মানে আপোনালোকলৈ প্ৰেৰণ কৰিছোঁ গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে সকলো ভালে কুশলে থাকিব এতিয়া বাই বাই